নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক যোগেশ্বন ভৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা পুনৰ ভালেকেইটা পোষ্ট আহিছে, য'ত মেট্ৰিক পাছ কৰিলেও আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু দৰমহাৰ নিৰিখো যথেষ্ট ধুনীয়া। তো ভেকেঞ্চিটোৰ বিষয়ে ভিডিঅ'টো আপোনালোকে কম সময়তে গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আগন্তুক এইবিলাক পৰীক্ষাৰ কাৰণে আপোনালোকে আমাৰ ৱেবছাইট assamgkquiz.com ভিজিট কৰিব। সকলোবিলাক কুইজ ইয়াতে পাব। অসমীয়াত কুইজ এটেম্প কৰিব পাৰিব, ইংৰাজীত পাৰিব, বা অসম বুৰঞ্জী, ভাৰত বুৰঞ্জী সকলোবিলাকৰ লিংক ইয়াতে পাব। আৰু আপোনালোকে এটেম্প কৰি ধুনীয়াকৈ এইবিলাক স্ক্ৰীনশ্বট কৰি অথবা PDF ফাইলবিলাক ল'ব পাৰিব। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, তো যিটো আজি 10 ছেপ্টেম্বৰ 2020 SLPRB অফিচিয়েল ৱেবছাইটত পাব্লিছ হৈছে। আৰু ইয়াতে চাওক, এইকেইটা পোষ্টৰ কাৰণে 12 ছেপ্টেম্বৰৰ পৰা অনলাইন আবেদন লোৱা হ'ব আৰু 30 ছেপ্টেম্বৰ হৈছে ইয়াৰ লাষ্ট ডেট। কোনো ধৰণৰ আবেদন মাচুল ইয়াতে দিব নালাগে। এছিষ্টেণ্ট কেমিষ্টৰ 4টা পোষ্ট আছে, জুনিয়ৰ এছিষ্টেণ্টৰ 12টা পোষ্ট আছে আৰু ড্ৰাইভাৰৰ 20টা পোষ্ট আছে। দৰমহাৰ নিৰিখটো একে, পে'মেণ্টটো অকণমান বেলেগ বেলেগ, 6200 আৰু ড্ৰাইভাৰত পে'মেণ্টটো 5200। তো কেটেগৰি ৱাইজ ইয়াতে ভাগ কৰি দিয়া হৈছে, তো জেনেৰেলৰ বাবে কিমান, OBCৰ বাবে কিমান, এই সকলোবিলাক আছে ইয়াতে। তো ইয়াৰ কাৰণে বয়সৰ সময়সীমা সকলোবিলাক পোষ্টৰ কাৰণে 18 বছৰৰ পৰা 40 বছৰলৈকে ৰখা হৈছে। আৰু OBC হ'লে 43লৈকে পাৰিব, SC ST 45 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু যদি PWD হয় তেনেহ'লে 10 বছৰ পৰ্যন্ত এজ ৰিলেক্সেশ্যন দিয়া আছে। তো এতিয়া প্ৰত্যেকটো পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা কি বিচাৰিছে চাওক। এছিষ্টেণ্ট কেমিষ্টৰ কাৰণে BSc থাকিব লাগিব, লগত BSc কি হৈছে আপোনাৰ কেমেষ্ট্ৰি এটা ছাবজেক্ট হিচাপে থাকিব লাগিব। আৰু জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে যিকোনো গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'লে হ'ব, আৰু আপুনি কম্পিউটাৰ চলাব জানিব লাগিব, তেতিয়াহ'লে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে ড্ৰাইভাৰৰ পোষ্ট আছে, যিটোৰ কাৰণে মাথো মেট্ৰিক পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপুনি ড্ৰাইভিং কৰিব জানিব লাগিব, একচুৱেলি ইয়াতে প্ৰফিচিয়েঞ্চিটো থাকিব লাগিব আপোনাৰ, কেৱল লাইচেঞ্চ থাকিলেই নহ'ব, ফ'ৰ হুইলাৰ বা তেনেকুৱা ধৰণৰ গাড়ী চলাব পাৰিব লাগিব আপুনি। আৰু লগতে ইয়াতে চাওক, LMV লাইট মটৰ ভেহিকল ড্ৰাইভিং লাইচেঞ্চ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব, কিন্তু যিহেতু প্ৰেক্টিকেল লোৱা হ'ব, আপোনালোকে যদি গাড়ী চলাব নাজানে ইয়াৰ কাৰণে এপ্লাই নকৰিব, অথবা ভালদৰে শিকি লৈ এপ্লাই কৰিব পাৰে। তো ইয়াতে আমি অনলাইন যোগে এপ্লাই কৰিব লাগিব, আৰু অনলাইন এপ্লাই কিদৰে কৰিব লাগিব এই সকলোবিলাক ভিডিঅ' বনাই মই আপোনালোকক দেখুৱাই দিম। আৰু বৰ্তমান যিবোৰ অনলাইন প্ৰক্ৰিয়া চলি আছে সকলোবিলাকৰ প্ৰচেছটো একে, জাষ্ট ডকুমেণ্টছখিনি আপলোড দিব লাগে আৰু OTPটো জেনেৰেট কৰিব লাগে। তো ইয়াৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো হ'ব, প্ৰথমতে এটা ৰিটেন টেষ্ট হ'ব, ৰিটেন টেষ্টত অকণমান বেলেগ বেলেগ হ'ব সকলোৰে কাৰণে। এছিষ্টেণ্ট কেমিষ্ট আৰু জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে অকণমান বেলেগ হ'ব। আৰু ইয়াতে নিগেটিভ মাৰ্কিঙো থাকিব, 100টা প্ৰশ্ন থাকিব, 2.5 ঘণ্টা সময় থাকিব, আৰু প্ৰত্যেকটো ফুল প্ৰশ্নৰ কাৰণে আধা নম্বৰকৈ কটা যাব। আৰু ইয়াতে ছিলেবাছ দিছে জেনেৰেল মেথছ, লেংগুৱেজ, লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি, ইকনমি, আৰু এই লগতে ইণ্ডিয়া আৰু অসম দুয়োটাৰ ওপৰত আহিব। অসমৰ ওপৰত বেছি আহিব প্ৰশ্ন, জেনেৰেল এৱেৰনেছ, জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ থাকিব। তো এইবিলাকৰ কাৰণে আপোনালোকে আমাৰ assamgkquiz.com ভিজিট কৰিব, তাতে সকলোবিলাক আপোনালোকে এটেম্প কৰিব পাৰিব কুইজ হিচাপে আৰু ষ্টাডি কৰিব পাৰিব। ড্ৰাইভাৰৰ কাৰণে 50 নম্বৰৰ পৰীক্ষা হ'ব, আৰু য'ত 1.5 ঘণ্টা সময় দিয়া হ'ব, আৰু ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে। ইলিমেণ্টেৰী এৰিথমেটিক, ভাৰ্নিকুলাৰ লেংগুৱেজ আৰু বেছিক জেনেৰেল এৱেৰনেছ বা জেনেৰেল নলেজ থাকিব। তো প্ৰথম পোষ্ট দুটাৰ কাৰণে এছিষ্টেণ্ট কেমিষ্ট আৰু জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে ছেকেণ্ড ফেজ এটা টেষ্ট হ'ব, কম্পিউটাৰ প্ৰেক্টিকেল। আৰু ড্ৰাইভাৰৰ কাৰণে কি হ'ব আপোনালোকে গমেই পাইছে, ড্ৰাইভাৰৰ কাৰণে ড্ৰাইভিং টেষ্ট হ'ব, লগতে CBT টেষ্টটো ইয়াতে অনুষ্ঠিত হ'ব বুলি কৈছে, কম্পিউটাৰত কিবা এটা প্ৰেক্টিকেল ল'ব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নেক্সট এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে আমাৰ ৱেবছাইট assamjobsnews.in ৰেগুলাৰ ভিজিট কৰি থাকিব। ধন্যবাদ।